ইলেকশন কমিশনার অফ ইন্ডিয়া আছে আর্যিক ইলেকশন কমিশনার আছে আগে জিলা ইলেকশন কমিশন আছে তারপর আর তেন আক ডিবেট করে বা কি ভাবি নো অকন হতাশ হইছে যে লাগিছে মানুষজন হতাশ হওয়াও কথা এটা সময়ত শুই বহি পাৰ কৰিছিলে এতিয়া গম পাইছে তাৰ উত্তৰটো গতিকে তেনেধৰণৰ কথা আৰু মই তেখেতৰ উত্তৰটোত মই একো ক'ব নিবিচাৰোঁ মানে আজি তেইছটা চৌব্বিছটা বছৰ তেখেতসকলৰ তেখেতৰ লগত থাকোঁতে তেখেতে সেই কথাখিনি দেখা নাছিলে মোৰ হাতত তেজ আছিল নে নাই তেজ নাছিল এতিয়া আজি আৰু ধৰি লওক কিয় ক'বলৈ বাধ্য হৈছে তাৰমানে এইকাৰণেই কৈছে তেখেতসকলে গম পাইছে যে ইয়াত বিজেপিৰ জয় হ'ব মিত্ৰজোঁটৰ জয় হ'ব তেওঁলোকৰ কংগ্ৰেছৰ পৰাজয় হ'ব গতিকে কিবাখিনি কৈছে ঠিক আছে এইটো আশীৰ্বাদ হিচাপে লৈছোঁ ডাঙৰ মানুহ আৰু মোৰ এটা সময়ত তেওঁ মানে পথ প্ৰদৰ্শক আজিও বাৰু তেখেতক সন্মান কৰোঁ গতিকে তেখেতে তেনেকুৱা শব্দবিলাক কৈ কিছুমান মানুহৰ পৰা অপ্ৰিয়হে হৈছে কাৰণ কিয় কথাটো চাওক অন্য কথা একো নাই কাৰণ মানুহ এটা দেখ দেখকৈ দেখিছে চৌব্বিছ বছৰ মই সেই মানুহজনৰ ছাঁটোৰ দৰে মই আছোঁ সভা সমিতিয়ে তেওঁ মোক ভাতৃ বুলিও কৈছে পৰিয়ালৰ বুলিও কৈছে মই আজিও কওঁ তেওঁৰ মই ভাতৃ হয় তেওঁৰ লগত মোৰ ঘৰৰ এটা সম্পৰ্ক আছে সেই ঘৰখনলৈ মোৰ এটা ঘৰুৱা সম্পৰ্ক আছে তেওঁ মোৰ কাৰণে সদায় জ্যেষ্ঠই হৈ থাকিব সন্মানীয় হৈ থাকিব কিন্তু জ্যেষ্ঠজনে যদি সদায় এনেকৈ এনেকৈ কয় আচলতে তেওঁৱেই আচলতে মানুহৰ ওচৰত মানে সেৱা হৈছে কাৰণ কিয় চাওক আজি এজন মানুহক লগত লৈ ফুৰি সেই মানুহজনক বাৰে বাৰে কংগ্ৰেছে টিকট দি আকৌ সেই মানুহজনক জিলা নগাঁও জিলাৰ নিচিনা এখন মানে ডাঙৰ জিলাত কংগ্ৰেছৰ নিচিনা এটা জিলা সভাপতি দি পেলাই কাৰ্য চলোৱাৰ পিছত এতিয়া যদি ক'ৰবাত তেজৰ দাগ দেখে গতিকে তেওঁলোকৰ নিৰীক্ষণটো এইটোৱেই প্ৰমাণ পালে যে তেওঁলোকৰ লগত মানুহ থাকিলে মানে ভৱিষ্যতে একো কাম নহ'ব কাৰণ তেওঁলোকৰ দূৰদৰ্শিতাটো একেবাৰে কম কাৰণ তেওঁলোকে মানুহ চিনিয়ে নাপায় গতিকে তেনেধৰণৰ কথা গতিকে মোৰ ক'বলগীয়া একো নাই এয়া আশীৰ্বাদ বুলি লৈছোঁ আৰু ছাব্বিছ তাৰিখৰ পিছত সেইখিনি গমেই পাই যাব তেওঁলোকে আৰু চাওক মোৰ সেইখিনি কৰিবলগীয়া মোৰ প্ৰয়োজন হোৱাও নাই আৰু মই সেইখিনি কৰা মানুহো নহয় তেখেতে যদি কিবা তেনেকুৱা মোৰ স্পীচ মই বক্তব্য ৰখা তেখেতে ফুটেজ দিব পাৰে তেতিয়াহ'লে মই লাগিলে মানে ৰাজনৈতিক জীৱনৰ পৰাই মই অব্যাহতি ল'ম আমি তেনেকুৱা কালচাৰ ডাঙৰ হোৱা মানুহ নহয় আমি মানে শুনক মানে বাহিৰে যিটো ভিতৰো সেইটো কিছুমান মানুহ আছে বাহিৰে এটা ভিতৰে এটা গতিকে তেজ কাৰ হাতত লাগি আছে সময়ে ক'ব হা তেজ কাৰ হাতত লাগি আছে সময়ে ক'ব পাপি কোন সময়ে ক'ব মই মুখ খোলা নাই এটা মোৰ এটা ভদ্ৰতামীৰ কাৰণে যদি কেতিয়াবা খুলিব লাগে মানে মিডিয়া হাউচত কোনো থাকিব নোৱাৰে ওলটাই দৌৰিব লাগিব মোৰ হাতত সকলোৰে সকলো বস্তু মোৰ হাতত জমা আছে কাৰণ মই নগাঁৱত মই নগাঁৱলৈ মোৰ নগাঁৱলৈ মোৰ বাৱন্ন বছৰ বয়সত মোৰ নগাঁৱৰ বহু ইতিহাস মই জানো অসমৰ বহু ইতিহাস জানো গতিকে বোকা ছটিওৱা কথাবিলাক মই কৰিব বিচৰা নাই সকলোৱে নিজৰ নিজৰ দায়িত্বখিনি পালন কৰি নিজে নিজে জিকিবলৈ চেষ্টা কৰক ৰাইজৰ গণভিত্তিটো কেনেকৈ আনিব পৰা চেষ্টা কৰক এটা সময়ত শুই বহি ৰাইজক পিঠি দিছে গতিকে এতিয়া তাৰ ভোক ভুগিবলগীয়া হৈছে সেইটোৱেই কথা